এ ভেৰি গুড মৰ্ণিং এভৰিৱান আজি লগা নিউজ টোলে শুৰু কৰিব সবচে আগে খবৰটো বুলি নে আছে কি একটা চাইনিজ নেশ্যনেল বুলি নেপাল দে পৰা ইণ্ডিয়াতে এণ্টাৰ কৰিবলৈ কোচিছ কৰি থকা সময়তে বোলে ধৰা খাইছে কোনে কোৱা আছে আৰু তাইৰ লগতে বোলে একো বি ভেলিড ডকুমেণ্টছ খান তো থকা নাই কোনে কোৱা আছে আৰু এইটো মামলাৰ ওপৰতে পুলিচ খান পৰাই সোধা সুধিত বুলি কৰি আছে কোনে খবৰ আহি থকা বুলি আপুনি চব কিবি জনাই দি আছে খবৰ পাই আছে কি আনমা ইণ্টিগ্ৰেটেড ডেভেলপমেণ্ট এছ'চিয়েশ্যন আৰু ডন বস্কো ডিমাপুৰৰ পৰা ধৰিলে ফেব্ৰুৱাৰী 17 লগা দিনতে কে চাঞ্চু কলনীতে ফায়াৰ পৰা এফেক্ট হোৱা লগা ভিক্টিমছ খান কাৰণে ৰিলিফ চামান খানটো দিছে কোনে কোৱা আছে আৰু এইটো নিউজ দিয়া টাইমটো ধৰিলে মই বি একদম প্ৰাউড ফিল কৰি আছে কেলে মানে মই বি এটা বস্কো নিয়ন ধৰিলে থাকিছে তো ইয়াতে পৰা হ'লে আমি খান সব জানি কিনা আছে কি ফেব্ৰুৱাৰী 16 লগা দিনতে হ'লে একটা ডাঙৰ আগুন লাগি কিনে ধৰিলে কে চাঞ্চু কলনী ডিমাপুৰতে তো বেছি মানুহ খান লগা ঘৰ প্ৰপাৰ্টিজ ডকুমেণ্টছ খান ধৰিলে সব খতম কৰি দি কিনে থাকিছে মানুহ খান ধৰিলে কোন বি ইছৰলা মৰম পৰা মৰি কিনা নাই কোনো আছে ফায়াৰ পৰা এফেক্ট হোৱা ভিক্টিমছ খান ধৰিলে কে চাঞ্চু প্ৰাইমেৰী স্কুল ডিমাপুৰতে শ্বেল্টাৰ লৈ কিনে আছে কোনো কোৱা আছে ডন বস্কো লগা আইডা ডিমাপুৰ পৰা ব্লেংকেটছ বেডশ্বীটছ প্ৰেছাৰ কুকাৰ ফ্ৰাইং পেনছ আৰু বাচ্চা খান কাৰণে স্কুল বেগছ খানটো দিছে কোকিনা কোৱা আছে যদি আমি খান ধৰিলে আমি খান লগা ঘৰৰ ভিতৰতে বহি থকা সময়তো কোনোবা আনআইডেণ্টিফাইড মানুহৰ পৰা আহি কিনা আচানক পৰা আমি খান লগা ঘৰতে আহি কিনা আমি খান লগা ফেচতে এচিড ফিলাই দিলে ধৰিলে আমি খান কিন্তু কিনা হ'ব ইটোৰ নিচিনা এটা খবৰটো অহা ধৰিলে আসাম লগা গোসাইগাঁও জেগাৰ পৰা আহি আছে আৰু ইয়াতে ধৰিলে একটা ছিনিয়ৰ এডভকেট লগা ফেচতে ধৰিলে কোনোবা মানুহ একজন পৰা এচিড ফেকাই দিয়া লগা পিছতে ধৰিলে তাই ইটো এডভকেটটো বেছি বিয়াৰ পৰা জখম হৈ কিনা আছে কোনে কোৱা আছে আৰু ইটো হাদছা হোৱা ধৰিলে গোসাইগাঁও চাব ডিভিজনতে বহি থকা পদ্মাবিল ভিলেজ টি ইটো ছিনিয়ৰ এডভকেট লগা ঘৰৰ ভিতৰতেহি হৈ কিনা থাকিছে কোনে কোৱা আছে খবৰ পাইছে কি ইটো ছিনিয়ৰ এডভকেট লগা ঘৰতে ইটো একিউজ মানুহৰ পৰা আহি কিনা ইটো ছিনিয়ৰ এডভকেট লগা ফেচতে এচিড ফেকাই দিছে কোনে কোৱা আছে খবৰ পাইছে কি ইটো ছিনিয়ৰ এডভকেট লগা নাম ধৰিলে আব্দুছ ছামাদ আহমেদ আছে কোনে কোৱা আছে তাই ধৰিলে গোসাইগাঁও লয়াৰ এছ'চিয়েশ্যন লগা ছিনিয়ৰ মেম্বাৰ বি আছে কোনে খবৰ আহিছে ইটো ছিনিয়ৰ এডভকেট লগা ফেচ দিবলে এচিড ফেকা মানুহ ধৰিলে এচিড ফেকাই দিয়াৰ পিছতেতো পলাই যাইছে কোনে কোৱা আছে ছিনিয়ৰ এডভকেটটো হ'লে এতিয়া গুৱাহাটী মেডিকেল কলেজ আৰু হস্পিটেলতে ট্ৰিটমেণ্ট কৰি আছে কোনে কোৱা আছে আৰু পুলিচ খান পৰা এইটো লগা মামলাৰ ওপৰতে ইনভেষ্টিগেশ্যন বি কৰি আছে কোকিনা এইটো এটা খবৰ আহি থকা ধৰিলে আপুনি চব কিবি জনাই দি আছে খবৰ এটা পাই আছে কি এছ এছ টি মানে ষ্টেটিক ছাৰ্ভেলেঞ্চ টীম নিউ ফিল্ড পৰা ধৰিলে চেক গেট দি ফ্ৰাইডে চাম চেকিং কৰি থকা সময়তে একজন মানুহ লগা হাত পৰা চাৰটা প্লাষ্টিক কণ্টেইনাৰৰে ছাছপেক্টেড ব্ৰাউন চুগাৰ যোনটো হ'লে এৰাউণ্ড 3.03 গ্ৰামছ লগা থাকিছে এইটো খান ধৰিলে ৰিকভাৰ কৰিবলৈ পাৰিছে কোনে খবৰ আহিছে ইটো কাম কৰা মানুহখানকে ধৰিলে ৱেষ্ট পুলিচ ষ্টেচনতে কেছ ৰেজিষ্টাৰ কৰি লৈছে কোনে কোৱা আছে ইটোৰ লগত ৱেষ্ট পুলিচ ষ্টেচন পুলিচ পাৰ্চনেলৰ পৰা ঘোড়াপাটি এৰিয়াতে ছাৰপ্ৰাইজ চেকিং কৰি থকা সময়তে একজন মানুহ লগা হাত পৰা 7 লাখ পইচা বি ৰিকভাৰ কৰিবলৈ পাৰিছে কোনে কোৱা আছে পুলিচ খান পৰা ফৰ্মেলিটিজ খান চব কৰাৰ পিছতে ডিমাপুৰ ছিনিয়ৰ ট্ৰেজাৰ অফিচাৰকে মামলাৰ ওপৰত একশ্যন ল'বলৈ পইচা খানটো হেণ্ড অভাৰ কৰি দিছে কোকিনা এইটো এটা খবৰ আহি থকা ধৰিলে আপুনি চব কিবি জনাই দি আছে ডেটছ ইট এভৰিৱান থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' ব্লেছড দ্য হেড